গাহৰি পালনৰে স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে কলিয়াবৰ বৰফুকটি গাঁৱৰ পংকজ বৰা নামৰ যুৱকজনে। আৰু মই এই মুহূৰ্তত পংকজ বৰাৰ গাহৰি ফাৰ্মত উপস্থিত পোনে পোনে দৃশ্য দেখুৱাম। 2020 চনৰ পৰাই তেওঁ গাহৰি পালনৰ জৰিয়তে স্বাৱলম্বন হৈছে। আৰু মই দেখুৱাইছোঁ কেনেদৰে এক সুসজ্জাৰ যি গাহৰি ফাৰ্মখন সুশৃংখলভাৱে তেওঁ নিৰ্মাণ কৰি লৈছে। আৰু বিভিন্ন ভাগত বিভিন্ন ধৰণৰ বিভিন্ন বয়সৰ গাহৰি তেওঁ এইদৰে ৰাখিছে। আৰু গাহৰি পালন কৰি তেওঁ বছৰি 10 লক্ষাধিক টকা তেওঁ ইনকাম কৰে। আৰু আমি পোনে পোনে পংকজ বৰাৰ পৰা জানিম আচলতে তেওঁ ফাৰ্মত কিমান গাহৰি আছে, কেনেদৰে গাহৰি পালন, আপুনি কেতিয়াৰ পৰা গাহৰি পালন কৰি আছে? মই 2020 চনৰ পৰা গাহৰি পালন কৰি আছোঁ। গাহৰি আছে আপোনাৰ ফাৰ্মত? মোৰ এতিয়া বৰ্তমান আপোনাৰ 60টামান তেনেকুৱা হ'ব। কেনেধৰণৰ উপাৰ্জন হয়? উপাৰ্জন মোৰ বছৰি এতিয়া প্ৰায় 10-12 লাখ টকা মই ব্যৱসায় কৰোঁ। কোনটো জাতৰ গাহৰি? মোৰ য়ৰ্কশ্বায়াৰ আৰু হেম্পশ্বায়াৰ আছে, সেই দুটা বিধৰে আছে। মোৰ গাহৰি ইয়াতো আপোনাৰ পোৱালি ইয়াৰ পৰাও লৈ যায় বা মণিপুৰ নিয়ে আৰু ডিমাপুৰ যায়। পোৱালিও বিক্ৰী কৰে। হয়, ইয়াত ফাৰ্মখন চলাই আছে, বেলেগ মানুহ নিয়োগ কৰিবলগীয়া আছে? হয়, ইয়াত এতিয়া মইতো নিজে লাগো, ভাইটি লাগে আৰু এজন ল'ৰা তেওঁ কৰে। আজিকালি দেখা গৈছে গাহৰিক লৈ কিছুমান ষড়যন্ত্ৰও চলে, গাহৰি ব্যৱসায় লৈ, এই সন্দৰ্ভত আপুনি? গাহৰিটো বাহিৰৰ পৰা মাজে মাজে আহি আমাৰ ব্যৱসায় মানে অলপ বেয়া কৰি থাকেই। তাতে এতিয়া নতুনকৈ আকৌ চৰকাৰে থাইলেণ্ডৰ এটা CP গ্ৰুপ নামৰ তেওঁলোকৰ লগত কিবা বুজাবুজি চুক্তি কৰিবলৈ ওলাইছে। যদি সেইটো হয় মানে আমাক মানে নিগমে মাৰিব, সেই যদি সেইটো থলুৱা পালকসকলক। আমিতো ক্ষুদ্ৰ পালক, সেইটো বহুত ডাঙৰ মানে কোম্পেনী হয়। কোম্পেনীৰ আণ্ডাৰত যেতিয়া তেওঁলোকে পুহিব আমাক একেবাৰে নিঃশেষ কৰি পেলাব। চৰকাৰক এইটোৱে আহ্বান যে সেইটো যিটো তেওঁলোকে কৰিবলৈ ওলাইছে CP গ্ৰুপৰ লগত, সেইটো যেন চুক্তি বাতিল কৰে আৰু আমাক আগুৱাই যোৱাত সহায় কৰে। নিশ্চয়কৈ আমি দেখুৱাইছোঁ এইসকল থলুৱা গাহৰি পালকে এনেদৰে বছৰ বছৰ ধৰি গাহৰি পালন কৰি আহিছে, কিন্তু তেওঁলোকক পেটে মৰাৰ ষড়যন্ত্ৰ মাজে মাজে হৈ থাকে। সেয়া নহ'বলৈ তেওঁলোকে চৰকাৰক আহ্বান জনাইছে। আমি সমান্তৰালকৈ তেওঁ পংকজ বৰা গাহৰি ফাৰ্মখন দেখুৱাইছোঁ। এনেদৰে বিভিন্ন আকাৰৰ গাহৰি ইয়াত আছে, সৰু বৰ সকলো আছে। তেওঁ গাহৰি বিক্ৰী কৰাৰ লগতে গাহৰি যি পোৱালি হয়, পোৱালিও তেওঁ বিভিন্ন লোকক বিক্ৰী কৰি আহিছে। আৰু এনেদৰে তেওঁ এই গাহৰি ফাৰ্মখনৰ জৰিয়তে বছৰি 10 লক্ষাধিক টকা উপাৰ্জন কৰি আহিছে বুলি তেওঁ উল্লেখ কৰিছে। আৰু বিগত 4 বছৰ ধৰি তেওঁ এনেদৰে গাহৰি পালনৰ সৈতে জড়িত হৈ আছে। আৰু গাহৰি পালন কৰি তেওঁ স্বাৱলম্বনৰ বাট মুকলি কৰিছে। আন 2-3জন লোকক তেওঁ ইয়াত সংস্থাপন দিছে। আৰু এনেদৰে গাহৰিসমূহ সময়ে সময়ে পৰিষ্কাৰ কৰি ৰাখে, যাতে বেমাৰ আজাৰে নধৰে, বেমাৰ আজাৰত আক্ৰান্ত নহয় গাহৰিসমূহ। এনেদৰে সুন্দৰকৈ গাহৰি ফাৰ্ম এখন গঢ় দিছে নিজৰ ঘৰৰ সমীপতে পথাৰত। আৰু এই গাহৰি পালনৰ জৰিয়তে তেওঁ স্বাৱলম্বনৰ বাট মুকলি কৰিছে। আৰু আমি দেখুৱালোঁ যেন কলিয়াবৰৰ বৰফুকটি গাঁৱৰ পংকজ বৰা নামৰ যুৱকজনে বিগত 4 বছৰ ধৰি গাহৰি পালনেৰে স্বাৱলম্বন হৈছে। গাহৰি ফাৰ্মখনৰ আশে পাশে থকা যি কৃষিভূমি আছে, কৃষিভূমিত তেওঁ বিভিন্ন ধৰণৰ শাক পাচলি খেতিও কৰিছে, মৎস্য পালনো কৰিছে। আৰু এনেদৰে গাহৰি পালনৰ জৰিয়তে তেওঁ বছৰি 10 লক্ষাধিক টকা তেওঁ উপাৰ্জন কৰি স্বাৱলম্বনৰ বাট মুকলি কৰা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত। News 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Storeতো পাব এই News 18 এপ।